নমস্কাৰ আন এটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅ'ত মই মুনমি। পৈতৃক সম্পত্তিত পুত্ৰ সন্তানতকৈ কন্যা সন্তানৰ অগ্ৰাধিকাৰ বেছি। উচ্চতম ন্যায়ালয়ে এক ৰায় দিছে আৰু এই ৰায় অনুসৰি পিতৃ আৰ্জিত সম্পত্তিত পুত্ৰ সমানে সমানে কন্যা সন্তানৰো অধিকাৰ থাকিব। পৈতৃক সম্পত্তিত পুত্ৰতকৈ কন্যাক অগ্ৰাধিকাৰ। ইচ্ছাপত নোহোৱাকৈ কোনো ব্যক্তিৰ মৃত্যু হ'লে তেওঁৰ সম্পত্তিৰ উত্তৰাধিকাৰী কোন হ'ব? এই সন্দৰ্ভত ঐতিহাসিক সিদ্ধান্ত দিলে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ে দিয়াৰ ৰায় অনুসৰি উইল তথা ইচ্ছাপত্ৰ প্ৰস্তুত কৰাৰ আগতে কোনো ব্যক্তিৰ মৃত্যু হ'লে তেওঁৰ আৰ্জিত সম্পত্তিত পুত্ৰতকৈ কন্যাৰ অধিকাৰ বেছি থাকিব। পিতৃৰ মৃত্যুত তেওঁ আৰ্জিত সম্পত্তিত পুত্ৰৰ লগতে কন্যাৰো অধিকাৰ থাকিব। ন্যায়াধীশ এছ আব্দুল নাজিৰ আৰু ন্যায়াধীশ কৃষ্ণ মুৰাৰী বিচাৰপীঠে জনাইছে, ইচ্ছাপুত্ৰ তৈয়াৰ কৰাৰ আগত কোনো হিন্দু পুৰুষৰ মৃত্যু হ'লে তেওঁৰ আৰ্জিত তথা উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তি উত্তৰাধিকাৰীসকলৰ মাজত ভগাই দিয়া হ'ব, যদিও মৃত ব্যক্তিজনৰ অন্যান্য আত্মীয়তকৈও সম্পত্তি উত্তৰাধিকাৰী হিচাপে কন্যাই অধিক অগ্ৰাধিকাৰ পাব। সৰ্বোচ্চ ন্যায়ালয়ে আজি সদৰি কৰি কয় যে যিহেতু মৃত ব্যক্তিজনে নিজে সম্পত্তি ক্ৰয় কৰিছিল, তেনেক্ষেত্ৰত তেওঁ যৌথ পৰিয়ালত বসবাস কৰিলেও তেওঁ সম্পত্তি অধিকাৰ পাব কন্যাই।